মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক আজি মই এইটো ক্লাছত তোমালোকৰ অসমীয়া পাঠ্যপুথিত থকা গছপাত্ৰীৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিবলৈ লৈছোঁ। ইয়াৰ আগৰ ক্লাছত মই গছ নামৰ পাত্ৰী ভালদৰে বুজাই দিছিলোঁ আৰু পাত্ৰীৰ শেষৰ ফালে থকা শব্দ অৰ্থবিলাকৰ বিষয়েও কৈছিলোঁ। সকলোৱে তোমালোকে নিজৰ নিজৰ বহীত ভালদৰে শব্দ অৰ্থবিলাক লিখি পেলাবা। এতিয়া আজি এইটো ক্লাছত গছপাত্ৰীৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰাৰ লগতে তোমালোকৰ অসমীয়া অভ্যাস পুথিখন অৰ্থাৎ আছামিজ ৱৰ্কবুকত থকা গছপাত্ৰীৰ প্ৰশ্ন উত্তৰসমূহো আলোচনা কৰিম। সকলোৱে অসমীয়া পাঠ্যপুথিৰ 35 নম্বৰ পৃষ্ঠাটো উলিয়াই ল'বা। ইয়াত তোমালোকৰ একেবাৰে শেষৰ ফালে তলৰ শব্দবোৰলৈ মন কৰা বুলি কেইটামান শব্দ দিয়া আছে। এই শব্দকেইটাৰ উচ্চাৰণ একে কিন্তু অৰ্থ বেলেগ বেলেগ। তোমালোকে মন কৰিবা, প্ৰথম শব্দটো আছে আহ। আহ মানে গছৰ ছাল বা ফলৰ ভিতৰত থকা মিহি সূতাৰ নিচিনা বস্তু, অৰ্থাৎ এই আহ শব্দটোৱে গছৰ ছালক বুজায়, নহ'লে ফল যিকোনো ফলৰ ভিতৰত থকা মিহি সূতাৰ নিচিনা বস্তুক বুজায়। এই আহ শব্দটোৰ আটোৰ ওপৰত চন্দ্ৰবিন্দুটো আছে, গতিকে এই আহ শব্দটোৱে গছৰ ছাল বা ফলৰ ভিতৰত থকা মিহি সূতাৰ নিচিনা বস্তুক বুজায়, ইয়াৰ অৰ্থ সেইটো। কিন্তু তাৰ তলতে থকা আহ নামৰ শব্দটোৱে আকৌ ওচৰ চপা অৰ্থটোকহে বুজায়, অৰ্থাৎ এই দুয়োটা শব্দৰ উচ্চাৰণ একেই কিন্তু অৰ্থ বেলেগ বেলেগ। তোমালোকে মন কৰিবা, এনেকুৱা আৰু কেইবাটাও শব্দ তোমালোকক দিয়া হৈছে কিতাপত, সকলোৱে ভালদৰে চাবা। কণ মানে গুটিৰ যি অংশৰ পৰা গজালি ওলায়, গুটি যিকোনো এটা ফলৰ গুটি বা পাচলিৰ গুটিয়ে হওক বা শাকৰ গুটিয়ে হওক, যিকোনো গুটিৰ যি অংশৰ পৰা গজালি ওলায় সেই অংশটোকে কণ বুলি কোৱা হয়। আৰু ইয়াৰ আৰু এটা অৰ্থ আছে, এই কণ শব্দটোৰে আৰু এটা অৰ্থ আছে অতি ক্ষুদ্ৰ। তাৰ মানে কণ শব্দটোৱে দুটা অৰ্থ বুজায়, এটা কণে গুটিৰ যি অংশৰ পৰা গজালি ওলায় সেই অংশক বুজায় আৰু আনটো কণ শব্দই অতি ক্ষুদ্ৰ অৰ্থাৎ একেবাৰে সৰু অৱস্থাটোক বুজায়। ঠিক সেইদৰে নলা নলা দুটা শব্দ আছে, উচ্চাৰণ একেই কিন্তু অৰ্থ বেলেগ বেলেগ। এটা নলাই গোটা দীঘল ফুপুলা বস্তুক বুজায়, গোটা দীঘল ফুপুলা বস্তু, নলা দীঘলীয়া যিকোনো ধৰণৰ ফুপুলা দীঘলীয়া বস্তুক বুজায়, আৰু আনটো নলাই নৰ্দমা অৰ্থাৎ যিবিলাক ড্ৰেইনবিলাক যে যিবিলাকেৰে মানে লেতেৰা বস্তু পাৰ হৈ যায় ৰাস্তাৰ কাষত, তোমালোকে নিশ্চয় মন কৰিছা সেই তেনেকুৱা লেতেৰা বস্তু, লেতেৰা পানী যোৱা যিটো বাট সেইটোকে নলা বুলি কয়। এতিয়া তোমালোকে 36 নম্বৰ পৃষ্ঠাত আৰু চাৰিটা শব্দ পাবা, সকলোৱে মন কৰিবা। প্ৰথম শব্দটো আছে বাঁহ। বাঁহ শব্দৰ বটোৰ ওপৰত চন্দ্ৰবিন্দু আছে। এই বাঁহ শব্দটোৱে ওখ, ফুপুলা আৰু পাপ থকা এবিধ উদ্ভিদক বুজায়, অৰ্থাৎ বাঁহ গছজোপাক বুজাইছে। আৰু আনটো বাঁহ শব্দই খেৰকুটা আদিৰে সজা চৰাই থকা ঠাইক বুজায়, অৰ্থাৎ চৰাই বাঁহৰ কথা কৈছে। এটা বাঁহে বাঁহ গছজোপাক বুজাইছে আৰু আনটো বাঁহে চৰাই বাঁহক বুজাইছে। ঠিক সেইদৰে মূল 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 এনেকৈ দুটা শব্দ আছে। প্ৰথম মূল শব্দটোৱে শিপাক বুজাইছে, অৰ্থাৎ যিকোনো গছৰ মাটিৰ গছৰ শিপা অৰ্থাৎ মাটিৰ তলত থকা গছৰ যিটো অংশ সেই অংশটোক বুজাইছে। আৰু আনটো মূল শব্দই প্ৰধান অৰ্থাৎ মূল এটা মূল শব্দই শিপাক বুজাইছে আৰু আনটো মূল শব্দই প্ৰধান বুজাইছে, যিটো মুখ্য মানে সেই অৰ্থ প্ৰকাশ কৰিছে। ইয়াৰ পিছতে কোনে কি খাই আস্তানি লগ লগোৱা, এই কুৱেশ্যনটো আছে। তোমালোকে দেখিবা এটা ছাইডে জীৱ জন্তুবিলাকৰ নাম দিছে আৰু আনটো ছাইডে সেই জীৱ জন্তুবিলাকে কি বস্তু খায় সেই বস্তুবিলাকৰ নাম দিয়া আছে, তোমালোকে আস্তানি লগ লগাব লাগে। এতিয়া বাঘ শব্দটোৱে
এটা জন্তুক বুজাইছে। গতিকে এই বাঘ, বাঘে কি খায়? বাঘে হৰিণ খায়। এফালে থকা আমাৰ এই খোৱা বস্তু, সিহঁতি খোৱা বস্তুবিলাকৰ শব্দবিলাকলৈ আমি আস্তানি মিলাব লাগিব। বাঘ, বাঘ শব্দটোৰ লগত এপিনে হৰিণটো মিলাব লাগিব। বান্দৰে কি খায়? বান্দৰে কল খায়। ঠিক তেনেকৈ বান্দৰ শব্দটোৰ পৰা কল শব্দটোলৈ আস্তানি আমি মিলাব লাগিব। হাতীয়ে কি খায়? কলগছ খায়। মেকুৰীয়ে মাছ, শহাপহুৱে গাজৰ, হাঁহে কেঁচু, সাপে ভেকুলী খায়, জিৰাফে ওখ গছৰ পাত খায় আৰু গৰুৱে ঘাঁহ খায়। এনেদৰে তোমালোকে মিলাবা, একেবাৰে ইজি এইবিলাক। ইয়াৰ পিছত খালী ঠাইত তিনিবাৰকৈ, চৰি, খালী ঠাইত তিনিবিধকৈ উদ্ভিদ আৰু ফলৰ নাম লিখা। গুটিৰ পৰা হোৱা গছ, ডালৰ পৰা হোৱা গছ, একগুটীয়া ফল, বহুগুটীয়া ফল আৰু মূল গছৰ পৰা গজালি ওলাই হোৱা গছ, এইকেইটা আমি তিনিবিধকৈ নাম লিখিব লাগে। এতিয়া গুটিৰ পৰা হোৱা গছ কি কি হ'ব, আমি তিনিবিধ উদ্ভিদৰ নাম লিখিব লাগিব গুটিৰ পৰা হোৱা, যেনে আম, কঁঠাল, নাৰিকল, এইবিলাক গুটিৰ পৰা হয়। ডালৰ পৰা হোৱা গছ, গোলাপ, তগৰ, জবা, এইবিলাক ফুল ডালৰ পৰা হয়, বা এইবিলাক গোলাপ ফুলৰ গছজোপা ডালৰ পৰা হয়। তেনেকৈ তোমালোকে আৰু আছে, মই মাত্ৰ কৈহে দিছোঁ, এইবিলাক তোমালোকে লিখিবা। একগুটীয়া ফলৰ নাম লিখিবা, বহুগুটীয়া ফলৰ নাম লিখিবা। একগুটীয়া মানে এটা গুটি থকা, বহুগুটীয়া মানে বহুত গুটি থকা ফল। ঠিক সেইদৰে মূল গছৰ পৰা গজালি ওলাই হোৱা গছ, সেই চবৰে তিনিটা তিনিটা নাম তোমালোকে লিখিবা। টেঙা, ইয়াৰ পিছতে আছে 37 নম্বৰ পৃষ্ঠাত টেঙা ফলত ৰাইট চিন দিবলৈ কৈছে, এই টিক মাৰ্কটো দিবলৈ কৈছে। তাৰমানে ইয়াত কেইবাবিধো ফলৰ নাম দিয়া আছে, ইয়াৰ ভিতৰত কোনবিধ ফল টেঙা সেইটো আমি মানে বাছি উলিয়াব লাগে, অৰ্থাৎ এই টিক মাৰ্কটো দিব লাগিব। এতিয়া প্ৰথমতে আছে কল, কঁঠাল, কৰ্দৈ, অমিতা, এই চাৰিটাৰ ভিতৰত কোনটো টেঙা, আমি টেঙা ফলটো আমি চিনাক্ত কৰিব লাগে। ইয়াত হ'ব কৰ্দৈ। দুই নম্বৰতে আছে নাচপতি, জলফাই, আম, জামু, এই চাৰিবিধ ফলৰ ভিতৰত টেঙা ফল কোনটো? জলফাই, গতিকে আমি জলফাইটো টিক দিব লাগিব। তিনি নম্বৰতে লিচু, আপেল, সোমথিৰা, ৰবাব, আটাইতকৈ টেঙা কোনটো? ইয়াত ইয়াততো এতিয়া সোমথিৰাটো অলপ অলপ টেঙা হয়, লিচুটো যেতিয়া নপকে তেতিয়াও অলপ টেঙা টেঙাই হয়, গতিকে সোমথিৰা আছে, লিচু আছে, আপেল আছে, আপেলটো বাৰু নহয়, কিন্তু লিচু, সোমথিৰা আৰু ৰবাবৰ ভিতৰত আটাইতকৈ যিটো টেঙা সেইটোতে আমি এতিয়া টিক দিব লাগিব, সেইটোৱে আমি চিনাক্ত কৰিব লাগিব। গতিকে ৰবাবটো হ'ব, কাৰণ লিচুটো পকিলে মিঠা হয় আৰু সোমথিৰাটো মিঠাই হয়, যেতিয়া ইহঁতি কেঁচা হৈ থাকে তেতিয়াহে অলপ টেঙা টেঙা হয়, কিন্তু ৰবাব টেঙাটো সদায় টেঙাই হয়, গতিকে আমি ৰবাব টেঙাটোত টেঙা ফল হিচাপে ইয়াত চিনাক্ত কৰিব পাৰোঁ। তাৰপিছতে চাৰি নম্বৰতে আছে নেমু, ঔটেঙা, খাজুৰি, আঙুৰ, ইয়াৰ ভিতৰত দুবিধ টেঙা ফল, টেঙা ফলত আমি টিক দিব লাগিব, নেমুটো টেঙা আৰু ঔটেঙাও টেঙা, গতিকে নেমু আৰু ঔটেঙা ইয়াত দুটা টেঙা ফল আমি পালোঁ। পাঁচ নম্বৰতে মধুৰী আম, নাৰিকল, বগৰী, অমিতা, চৰি, অমৰা, ইয়াত আমি মধুৰী আম, নাৰিকল, বগৰী আৰু অমৰাৰ ভিতৰত আমি বগৰীটোত টিক মাৰ্ক দিব লাগিব, কাৰণ মধুৰী আম, নাৰিকল কেতিয়াও টেঙা নহয় বা অমৰাও টেঙা নহয়, অমৰাটো কেহা, গতিকে বগৰীয়ে টেঙা ফলৰ ভিতৰত পৰিব। ঠিক সেইদৰে ছয় নম্বৰতে থেকেৰা, মাটি কঁঠাল, ডালিম, পনিয়ল, এই চাৰিবিধৰ ভিতৰত থেকেৰা আৰু পনিয়লটো টেঙা ফলৰ ভিতৰত পৰিব। তোমালোকে থেকেৰা আৰু পনিয়ল এই দুটা শব্দত টিক দিব লাগিব। তাৰপিছতে প্ৰশ্নৰ উত্তৰ লিখা, প্ৰশ্নৰ উত্তৰ তোমালোকে ইয়াত লিখিব লাগিব। আমাৰ দৈনিক আহাৰত খোৱা তিনিবিধ উদ্ভিদৰ নাম, আমি দৈনিক আহাৰত, আমি মানে সদায় খোৱা, দৈনিক আহাৰ মানে আমি সদায় খোৱা খাদ্য, সদায় খোৱা তিনিবিধ উদ্ভিদ কি হ'ব? শাক পাচলি, হয়নে, শাক পাচলি আমি খাওঁ সদায়, আৰু চাউল, চাউলটো মানে উদ্ভিদ কেনেকৈ হ'ল, ধানৰ পৰা চাউল হয়, গতিকে ধানটো এজোপা গছৰ পৰাই হয় ধান, গতিকে ধান, ধান এবিধ উদ্ভিদৰ ভিতৰতে পৰিব, গতিকে চাউল, দাইল আৰু শাক পাচলি এইকেইটা আমি সদায় দৈনিক আহাৰৰ ভিতৰত খোৱা উদ্ভিদ। তাৰপিছত
गोलाप टगर की जातीय गस एटोर उत्तर तो हबो जुबोहा जातीय गस मांस खुआ जंतु की बोले उत्तर तो हबो मांसाहारी पातर परा पुली उलाय हुआ गसबिधर नाम की एटो हबो उत्तर तो दुपर टेंगा तार पिसते पांच नम्बर प्रश्न तो आछे लता काक बोले लता काक बोले उत्तर तो लिख लगे जीवर गसे आन गसर सहय नक ऊपर बगे जब नारे तेनेबूर गसक लता बोले এইখিনি তোমালোকৰ গছ নামৰ পাঠটিৰ কৰিবলগীয়া প্ৰশ্ন উত্তৰ সকলোৱে ভালদৰে নিজৰ নিজৰ বহীত ধুনীয়া ধুনীয়া আখৰে লিখি পেলাবা ইয়াৰ পিছতে তোমালোকৰ আসামিজ ৱৰ্কবুকখনৰ চৌবিছ আৰু পঁচিছ নম্বৰ পৃষ্ঠাত গছ নামৰ পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ দিয়া হৈছে ইয়াত তোমালোকে এই ৱৰ্কবুকখনৰ প্ৰথম প্ৰশ্নটো চাবা প্ৰথম প্ৰশ্নটো আছে গছ গছনি কি বুলি কয় তোমালোকে উত্তর ইয়াতে লিখিবা গছ গছনিক উদ্ভিদ বুলি কয় বীজ মানে কি বুঝা দুই নম্বর প্রশ্ন ইয়ার উত্তর হব বীজ মানে গুটি তিন নম্বর প্রশ্নটো আছে গুটির পৰা গজালি ওলাবলৈ কি তিনিটা বস্তুর প্রয়োজন হয় উত্তর লিখিব লাগিব মাটি পানি বায়ু চারি নম্বর প্রশ্ন আছে কলগছ কিহৰ পৰা হয় তেতিয়া আমি উত্তর লিখিব লাগিব কলগছ মূলৰ পৰা হয় অর্থাৎ শিপাৰ পৰা হয় পাঁচ নম্বৰ প্ৰশ্নটো আছে ডালৰ পৰা কোনবোৰ গছ হয় ডালৰ পৰা কোনবোৰ গছ হয় উত্তৰ লিখিব লাগিব গোলাপ তগৰ জবা আদি গছবোৰ ডালৰ পৰা হয় আৰু পাতৰ পৰা পুলি হোৱা গছবিধৰ নাম কি উত্তৰ হ'ব দুপৰ টেঙা তাৰপিছতে পঁচিছ নম্বৰ পৃষ্ঠাত সাত নম্বৰ প্ৰশ্নটো আছে কেনেকুৱা মাটিত গছ ভালকৈ নহয় উত্তৰটো হ'ব চেচুকীয়া মাটিত গছ ভালকৈ নহয় আৰু একেবাৰে শেষৰ প্ৰশ্নটো আছে একেটা ফলতে ভালেমান গুটি থকা ফলক কি বুলি কয় উত্তৰ হ'ব বহুগুটীয়া ফল বহুগুটীয়া ফল বুলি কয় তাৰপিছতে আছে এটা শব্দত উত্তৰ লিখা মানে উত্তৰটো তোমালোকক এটা শব্দতেই ইয়াত লিখিবলৈ কৈছে এক নম্বৰটো আছে ঔষধি তৈয়াৰ কৰা গছবিধক কি বোলে উত্তৰ হ'ব বনৌষধি শাক ঘাঁহ বন কি জাতীয় গছ উত্তৰ হ'ব তৃণজাতীয় তিনি নম্বৰ প্ৰশ্ন আছে ঘাঁহ বন খোৱা জন্তুক কি বোলে তৃণভোজী উত্তৰটো হ'ব ইয়াত তৃণভোজী চাৰি নম্বৰ আছে মাংস খোৱা জন্তুক কি বুলি কয় উত্তৰ হ'ব মাংসাহাৰী পাঁচ নম্বৰ উশাহ ল'বৰ বাবে আমাক কেনেকুৱা বায়ুৰ আৱশ্যক উত্তৰটো হ'ব বিশুদ্ধ বায়ু এইখিনিয়ে তোমালোকৰ প্ৰশ্ন আৰু একেবাৰে শেষত এটা প্ৰশ্ন দিছে গছ গছনিয়ে আমাক কি ধৰণে সহায় কৰে সেই বিষয়ে দহ শাৰীমান লিখা এইটো তোমালোকে সকলোৱে নিজৰ নিজৰ ৱৰ্কবুকত নিজে নিজে দহটা দহটা বাক্য লিখিবা মই কৈ নিদিওঁ কাৰণ তোমালোকে গছ নামৰ পাঠটি যদি ভালদৰে পঢ়া তাতে তোমালোকে গছ গছনিয়ে আমাক কেনেধৰণে সহায় কৰে সেই সকলোবিলাক পাবা ভালদৰে তোমালোকে পাঠটি পঢ়িবা তাতে তোমালোকে গম পাবা গছ গছনিয়ে আমাক কি ধৰণে সহায় কৰে গছ গছনিয়ে আমাক বহুত সহায় কৰে তোমালোকক মাত্ৰ দহটা লাইন লিখিবলৈ কৈছে ধুনীয়া ধুনীয়া আখৰেৰে তোমালোকে সকলোৱে লিখি পেলাবা আৰু যদি কিবা বুজি নোপোৱা কুৱেশ্যন আছে তোমালোকে মোক সুধিব পাৰা এইবিলাক এতিয়ালৈকে যিমানবিলাক মই প্ৰশ্ন উত্তৰৰ বিষয়ে আলোচনা কৰিলোঁ এই সকলোবিলাক তোমালোকে খুব ধুনীয়াকৈ সকলোৱে লিখি পেলাবা ৱৰ্কবুকত ৱৰ্কবুকৰখিনি লিখিবা আৰু কিতাপত থকা প্ৰশ্ন উত্তৰসমূহ তোমালোকে বহীত ভালদৰে দেখি পেলাবা আজিলৈ ইমানেই ধন্যবাদ।